ভাল লাগে মুঠতে তেওঁক ভাল লাগে। এই যে কাৰোবাক দেখিলে বুকুৰ ভিতৰখনত ৰিক্টাৰ স্কেলে জুখিব নোৱাৰাকৈ ভূমিকম্প আহে। দিনটোৰ ভিতৰত এপলক তেওঁক দেখিলেই কিয় বাৰু মনটোৰ মাজত সোণাৰ ফুলে, মেঘে হাঁহে, এজাক বলীয়া বতাহে ডাকুৱালৰ দৰে মোৰ মনটোক লৈ তেওঁৰ কাষলৈ উৰা মাৰে। তেওঁৰ অনুপস্থিতিত মনটোৱে নিজৰ মাজতে কেতিয়াবা কথা পাতে। কেতিয়াবা তেওঁৰ অবিহনে তেওঁৰ ভাল লগা বেয়া লগাবোৰ খুচৰি খুচৰি মনটোচোন নিজৰ মাজতে কেৰুণ লাগে। আচলতে তেওঁক ভাল লাগে। মোৰ কলিজাখনে তেওঁক একো গম নিদিয়াকৈ তেওঁৰ প্ৰতিটো হাঁহিৰ প্ৰেমত পৰে। মোৰ আকাশ নীলা দুচকুৰ চঞ্চল চাৱনিবোৰ তেওঁ দুচকুত পৰাৰ লগে লগে থৰ লাগি তেওঁক যেন ক'ব খোজে, হৈ ভাল লাগে, বুজিছা, তেওঁক মোৰ ভাল লাগে। উন্মনা মনটোৱে হাজাৰ ব্যস্ততাৰ মাজতো তেওঁক সুঁৱৰিবলৈ নাপাহৰে। মাজৰাতি ছ'চিয়েল মিডিয়াত মোৰ নিদ্ৰাহীন দুচকুৱে তেওঁকেই খুচৰি ফুৰে। কেতিয়াবা বহু হাজাৰ সাহস একগোট কৰি তেওঁলৈ বুলি লিখা মেছেজটো তেওঁ হঠাতে চিন কৰিলে বৰ ভাল লাগে। আৰু ৰিপ্লাই দিলেতো ক'বই নালাগে। আচলতে তেওঁক মোৰ ভাল লাগে। তেওঁৰ লগত প্ৰায় কথা বতৰা হয় যদিও তেওঁক ক'বলৈহে ভয় লাগে। কি জানো তেওঁৰ কাজল সনা দুচকুৱে কাক বা বিচাৰি ফুৰে। মুঠতে তেওঁক মোৰ ভাল লাগে, যিজনৰ এটি হাঁহিয়ে মোৰ বুকুত কবিতাৰ জোৱাৰ তোলে। ভাল লাগে, মুঠতে তেওঁক ভাল লাগে।